ঘরমুখী এতিয়া সুরঙ্গ মুক্ত শ্রমিক হয় উত্তরাকাশীত ১৭টা দিনেই আবদ্ধ হয়ে থাকা শ্রমিকসকলে বর্তমান ঘরলৈ যাবলৈ আরম্ভ করেছে চিকিৎসকে তেওঁলোকক সকলোকে সুস্থ বুলি ঘোষণা করেছে যেহেতু বিগত ৩-৪ দিন ধরে তেওঁলোকে চিকিৎসাধীন অবস্থা আছিল এইমসত আর বর্তমান আটারে শারীরিক অবস্থা সুস্থির বলে ঘোষণা করেছে চিকিৎসকে আর এই খবর লাভ করার পিছতে এটা ৪১ শ্রমিকর পরিয়ালবর্গ যথেষ্ট উৎফুল্লিত হয়ে পড়া পরিলক্ষিত হয়েছে বহুত খুশি হই কি ১৭ দিন কে বাদ ভাই মেরা ঘর বাপিস আ গয়া বহুত খুশি হই হাম লোগো আর বৃহস্পতিবারে নিশায় দিল্লির বিমানবন্দরলৈ রওনা হল আটাইকেগৰাকী শ্রমিক তেওঁলোকৰ মুখত এতিয়া সাফল্যৰ হাঁহি দেখিবলৈ পোৱা গৈছে যিহেতু ১৭টা দিন ধৰি জীৱন যুদ্ধত জয়ী হৈ আহিল এই শ্রমিকসকল যো দিকত হামলোক ফার্স্ট মে ১৮ ঘণ্টা যো হামলোক কষ্ট সহা উসকে বাদ মে জেসে হামলোক অক্সিজেন আনে লাগা পাইপ দ্বারা ফির যো বাহার মে যো হামলোক টিম থা উসে বাদ হোনে লাগা তো উসকে বাদ কোই দিকত নাই হামলোক বাহার কে সব মোমেন্ট মালুম চলনে লাগা बहुत बड़ी चैलेंज की बात थी साहब 17 दिन जो हम लोगों 18 दिन 18 दिन जो हम लोगों ने वहाँ पे कष्ट किया उसको 18 मिनट में हम तो बता नहीं सकते फिर भी आप लोगों की दुआ है सबकी दुआ है कि हम आज यहाँ पे हैं 28 নভেম্বর সেইটো দিন আছিল সকলোৰে বাবে এক উৎকণ্ঠাৰ অন্ত পৰিল সেই দিনটোতেই 28 নভেম্বৰতেই এনেধৰণে জীৱন যিনি ওলাই আহিছিল ১৪১গৰাকীকৈ শ্ৰমিক ঘৰৱালে চে ভি যা কৰকে মিলেংগে বহুত বঢ়িয়া লাগেগা সবি লোক আপোনাৰ ফেমিলি কে সাথ ৰহেংগে জব বাহাৰ আ গয়ে হম লোক ইতনা আচ্ছা লাগা হম লোক কি হাঁ চলো জো ভি উত্তৰাখণ্ড কি সরকার থি वो हमारे लिए बहुत कुछ किया और अच्छा लगा सब लोग एक दूसरे को हिम्मत देते थे कि चिंता मत करो जिंदा है तो जिंदा ही सेफली निकलेंगे हमें बाहर বৃহস্পতিবাৰে বিমানবন্দৰত উপস্থিত হোৱাৰ পিছতে দিল্লী বিমানবন্দৰৰ পৰাই নিজ নিজ ৰাজ্যলৈ ৰাওনা হৈছে শ্ৰমিকসকল বিহাৰৰ 5 শ্ৰমিকক আদৰণি জনাইছে বিহাৰৰ শ্ৰম মন্ত্ৰীয়ে আৰু এই 41 শ্ৰমিকৰ ভিতৰত আছিল অসমৰ 2 শ্ৰমিক কোকৰাজৰ 2গৰাকী শ্ৰমিক ইয়াতে আবদ্ধ হৈ পৰিছিল তেওঁলোকো ইতিমধ্যে নিজৰ ঘৰলৈ উভতি আহিছে গতিকে স্বাভাৱিকতে সকলোৰে মনত উৎসাহ উদ্দীপনা যে নিজৰ নিজৰ ঘৰলৈ 17টা দিনৰ পিছত তেওঁলোকে মুক্ত আকাশলৈ ওলাই আহিছে আৰু নিজৰ নিজৰ পৰিয়ালৰ লোকৰ সৈতে সাক্ষাৎ কৰিব যিহেতু 17টা দিন ধৰি আবদ্ধ হৈ থকাৰ পিছত তেওঁলোকে যথেষ্ট চিন্তিত হৈ পৰিছিল যে কেতিয়া তেওঁলোকক পৰিয়ালৰ লোকক সাক্ষাৎ কৰিবলৈ দিয়া হ'ব বা কেনেধৰণৰ প্ৰক্ৰিয়া থাকিব তাক লৈ এতিয়া তেওঁলোকৰ মাজত যিহেতু চিন্তা আছিল কিন্তু সেই চিন্তাৰ অৱসান ঘটিছে বৰ্তমান নিজ নিজ ৰাজ্যলৈ ৰাওনা হৈছে এই শ্ৰমিকসকল উল্লেখ কৰিব পাৰি যে 8খন ৰাজ্যৰ 41গৰাকী শ্ৰমিক আবদ্ধ হৈ আছিল এইটো টানেলত আৰু যিটো টানেলৰ পৰা উদ্ধাৰ কৰাটো যথেষ্ট অসাধ্য আছিল আচলতে এক প্ৰকাৰ অসাধ্য আছিল আৰু পৰৱৰ্তী সময়ত এইসকল শ্ৰমিকক উদ্ধাৰ কৰিব পৰা গ'ল 17টা দিনৰ প্ৰচেষ্টাৰ অন্তত